মা হালধিৰ গোন্ধ মাৰ নাযাওঁতে কপালৰ সেন্দুৰ মচিলে তামোলপুৰৰ এগৰাকী নৱবিবাহিতাই কিয়নো তলাবন্ধৰ মাজতে বহিৰাজ্যত অকাল মৃত্যুক আঁকোৱালি ল'লে মহিলাগৰাকীৰ স্বামীয়ে বেংগালুৰুত অসুস্থ হৈ অকাল মৃত্যুক আঁকোৱালি লোৱা চন্দ্ৰ কুমাৰ দাসৰ তামোলপুৰৰ বাসগৃহত এতিয়া এটা বুজাব নোৱাৰা অৱস্থা ইয়াতকৈ বেদনা হয়তো আৰু কাকো নালাগে বিশ্বজুৰি কৰোণাই আতংক বিয়পোৱাৰ সময়তেই বাক্সাৰ তামোলপুৰৰ এটা পৰিয়াললৈ নামি আহিছে ঘোৰ মানিষা বহিৰাজ্যত স্বামীৰ মৃত্যু আনফালে বাসগৃহত এক হৃদয় বিদাৰক দৃশ্য লকডাউনৰ পূৰ্বে বাক্সাৰ তামোলপুৰৰ হৰিণচৰা গাঁৱৰ চন্দ্ৰ কুমাৰ দাস নামৰ এজন যুৱকে কৰ্মৰ সন্ধানত ঢাপলি মেলিছিল বেংগালুৰুলৈ তাৰপিছতেই লকডাউনৰ বাবে দেশ স্তব্ধ হৈ পৰাৰ সময়ত হঠাৎ অসুস্থ হৈ যুৱকজন ভৰ্তি হৈছিল চিকিৎসালয়ত চিকিৎসালয়তে যুৱকজনৰ মৃত্যুৰ সৈতে যুঁজি যুঁজি শেষত বাধ্য হয় হাৰ মানিবলৈ লকডাউনৰ বাবে চন্দ্ৰৰ নৎসৰ দেহ নিজ গৃহলৈ আনিব নোৱাৰে আপোনজনে ইফালে মাত্ৰ এটা বছৰ পূৰ্বে বিবাহপাশত আবদ্ধ হৈছিল এই চন্দ্ৰ কুমাৰ দাস পত্নী বিচিত্ৰা এতিয়া অন্তঃহত্যা যি সময়ত স্বামীৰ মৃত্যুৰ বাবে এফালে গাঁৱৰ মানুহে মচি দিছে বিচিত্ৰাৰ কপালৰ সেন্দুৰ সেই সময়তেই প্ৰসৱ বেদনাত ছটফটাই থকা চন্দ্ৰৰ পত্নী বিচিত্ৰাক এইদৰেই লৈ যোৱা হ'ল চিকিৎসালয়লৈ এফালে স্বামীৰ সৈতে চিৰবিচ্ছেদ আনফালে পৰিয়াললৈ নতুন সদস্যৰ আগমনী এক জটিল সন্ধিক্ষণৰ সাক্ষী হৈ ৰৈছে এই পৰিয়ালটো ল'ৰাটো গৈছিল বেংগালুৰুত কাম কৰিবলৈ বহুত দিন ধৰি কাম কৰি আছে আজি নতুন নহয় বহু বছৰ ধৰি কাম কৰি আছে তাত যাই মানে কিবা এতিয়া বেমাৰ পৰিছে কিন্তু তেওঁক মেডিকেলত নিয়া হৈছে কাৰ্কটেও মানে বেমাৰটো থাকিব পাৰে কৰোণা সেইকাৰণে আমি তাতেই সৎকাৰ কৰিবলৈ দিছোঁ ইয়াতে আনিলে হয়তো ৰোগীটোৰ গাত নাই বেলেগৰ গাত থাকিব পাৰে তেওঁৰ লগতে আৰ্মিও আহিব পুলিচেও আহিব তাৰপিছতে ড্ৰাইভাৰ আহিব হৈ যোৱাবোৰ হৈ গ'ল কিন্তু আহিবলগীয়া দিনবোৰ ভাল হোৱাৰ কামনা কৰিছে সকলোৱে ইফালে এই জটিল সময়ত ভাতৃৰ সৈতে একেলগে কাম কৰিবলৈ গৈ বহিৰাজ্যত আবদ্ধ হৈ থকা চন্দ্ৰৰ ভাতৃ ফুলকুমাৰ দাসকো ঘৰলৈ উভতাই অনাৰ ক্ষেত্ৰত ব্যৱস্থা ল'বলৈ চৰকাৰক আহ্বান জনাইছে পৰিয়ালটোৱে মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশী নিউজ 18 নৰ্থ ইষ্ট